Hi friends, welcome back to our tips and tricks. আজিৰ ভিডিওটো জানিম যে আপোনালোকৰ যদি বেংকৰ IFSC কোড পাহৰি গৈছে বা IFSC কোড বিচাৰি পোৱা নাই তেতিয়া কেনেদৰে আপোনালোকে অতি সহজে মোবাইল ফোনেৰে যিকোনো বেংকৰ IFSC কোড উলিয়াব পাৰে তাহকচোন আমি এতিয়া জানো যে কেনেদৰে আপোনালোকে যিকোনো বেংকৰ IFSC কোড মোবাইল ফোনেৰে উলিয়াব পাৰিব আহক ভিডিওটো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ এতিয়া মই আহিছোঁ মোবাইল স্ক্ৰীণলৈ তো যিকোনো বেংকৰে আপোনালোকে IFSC কোড বিচাৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব তো মই এতিয়া ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিছোঁ তো অ'পেন কৰাৰ পিছত ইয়াত আপোনালোকে টাইপ কৰিব চিম্পলি বেংক IFSC কোড তো এনেকৈ আপোনালোকে চাৰ্চ এইটো টাইপ কৰাৰ পিছত চাৰ্চ কৰি দিব তো যেতিয়া আপোনালোকে চাৰ্চ কৰিব ইয়াত আপোনালোকে বহুকেইটা লিংক আপোনালোকে ইয়াত তলত দেখা পাব তো যিকেইটা আপোনালোকৰ প্ৰথমতে ওপৰত লিংককেইটা দেখা পিছত তাত আপোনালোকে ক্লিক নকৰিব কাৰণ ইয়াত মানে IFSC কোডটো টাইপ কৰিবহে IFSC কোড তাৰপিছতে IFSC কোড আহে তো এনেকৈ ভাল নহয় তো মই আপোনাক কৈ আছোঁ কোনটোত আপোনালোকে ক্লিক কৰিব তো যেতিয়া স্ক্ৰল ডাউন কৰিব তাত আপোনালোকে দেখা পাব যে IFSC কোড যিটো policybazaar.com আছে সেইটো ৱেবছাইটত আপোনালোকে ক্লিক কৰিব তো যেতিয়া আপোনালোকে এইটো ৱেবছাইটত ক্লিক কৰিব তো এই ক্লিক কৰাৰ পিছত যিটো পলিচি বজাৰৰ অফিচিয়েল ৱেবছাইট হয় IFSC কোডৰ তাত আপোনালোকে আহি পাব তো ইয়াত আপোনালোকে চাৰিটা ধৰণে ইয়াত আপোনালোকে চাৰ্চ কৰি IFSC কোডটো উলিয়াব পাৰে প্ৰথম আপোনালোকে বেংকৰ নেম চাৰ্চ কৰিব চিলেক্ট কৰিব লাগিব তাৰপিছত আপোনালোকে ষ্টেট চিলেক্ট কৰিব লাগিব ডিষ্ট্ৰিক্ট তাৰপিছত ব্ৰাঞ্চ তো এনেকৈ আপোনালোকে যিটো IFSC কোড হয় সেইটো বিচাৰি পাব তো মই আপোনালোকক এতিয়া দেখুৱাই আছোঁ ফৰ এক্সাম্পল মই এতিয়া যিকোনো এটা বেংক চিলেক্ট কৰিছোঁ ফৰ এক্সাম্পল ষ্টেট বেংক অফ ইণ্ডিয়া SBI তাৰপিছত ইয়াত মই যিটো ষ্টেট হয় সেইটো চিলেক্ট কৰিছোঁ তাৰপিছত ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিছোঁ এক্সাম্পল হিচাপে বাক্সা চিলেক্ট কৰিছোঁ তাৰপিছত ইয়াত আপোনালোকে ব্ৰাঞ্চটো এনেকৈ চিলেক্ট কৰিব তো চিলেক্ট কৰাৰ পিছত ইয়াত যিটো IFSC কোড হয় প্ৰথমতে আপোনালোকে ইয়াত IFSC কোডটো দেখা পাইছে তাৰপিছত ইয়াত যিটো MICR কোড হয় সেইটো বৰ্তমান দেখুওৱা হোৱা নাই তাৰপিছত বেংক নেম তাৰপিছত এড্ৰেছ তাৰপিছত ডিষ্ট্ৰিক্ট ষ্টেট এণ্ড ব্ৰাঞ্চ তো এনেকৈ আপোনালোকে অতি সহজে মোবাইল ফোনেৰে IFSC কোডটো উলিয়াব পাৰে যদিহে আপোনালোকে IFSC কোডটো বিচাৰি পোৱা নাই তেতিয়াহ'লে এনেকৈ আপোনালোকে IFSC কোডটো ইয়াৰ পৰা উলিয়াব পাৰে তো ইয়াত আপোনালোকে উলিয়াই আপোনালোকে চাব পাৰে তো এই ভিডিঅ'টোত এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব তো লগ পাম অন্য এটা ভিডিঅ'লৈ তেতিয়ালৈকে বাই বাই